আজি গুৱাহাটীত আধা ঘণ্টাৰ বৰষুণ দিয়ক, গুৱাহাটী সম্পূৰ্ণৰূপে ডুবি যায়। গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰী আছিলে হিমন্ত বিশ্ব শৰ্মা। কংগ্ৰেছৰ 15 বছৰীয়া শাসনকালত মুখ্যমন্ত্ৰী চিফ মিনিষ্টাৰ বুলি যাক কয়, ছদ্মবেশী মুখ্যমন্ত্ৰী আছিলে হিমন্ত বিশ্ব শৰ্মা, আৰু তেওঁ GMDAৰো মন্ত্ৰী আছিলে, কিন্তু গুৱাহাটীৰ বানপানী সমস্যাৰ সমাধান কৰিব নোৱাৰিলে। আজি অসমৰ প্ৰত্যেকখন নগৰত একজাক বৰষুণ হ'লেই বানপানী হয়। তাৰ কাৰণটো হ'ল যে পৌৰ প্ৰশাসন আৰু টাউন এণ্ড কাউণ্ট্ৰি প্লেনিং ডিপাৰ্টমেণ্টে কোনো এখন নগৰৰ এতিয়ালৈকে কম্প্ৰেহেনচিভ ড্ৰেইনেজ প্ৰজেক্ট ল'ব পৰা নাই। আমি চৰকাৰক কম্প্ৰেহেনচিভ ড্ৰেইনেজ প্ৰজেক্ট লৈ অসমৰ প্ৰতিখন নগৰ আৰু চহৰ আৰু মহানগৰৰ কৃত্ৰিম বানপানী ৰোধ কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছোঁ। আজি গুৱাহাটীত আধা ঘণ্টাৰ বৰষুণ দিয়ক, গুৱাহাটী সম্পূৰ্ণৰূপে ডুবি যায়। গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰী আছিলে হিমন্ত বিশ্ব শৰ্মা। কংগ্ৰেছৰ 15 বছৰীয়া শাসনকালত মুখ্যমন্ত্ৰী চিফ মিনিষ্টাৰ বুলি যাক কয়, ছদ্মবেশী মুখ্যমন্ত্ৰী আছিলে হিমন্ত বিশ্ব শৰ্মা, আৰু তেওঁ GMDAৰো মন্ত্ৰী আছিলে, কিন্তু গুৱাহাটীৰ বানপানী সমস্যাৰ সমাধান কৰিব নোৱাৰিলে। আজি অসমৰ প্ৰত্যেকখন নগৰত একজাক বৰষুণ হ'লেই বানপানী হয়। তাৰ কাৰণটো হ'ল যে পৌৰ প্ৰশাসন আৰু টাউন এণ্ড কাউণ্ট্ৰি প্লেনিং ডিপাৰ্টমেণ্টে কোনো এখন নগৰৰ এতিয়ালৈকে কম্প্ৰেহেনচিভ ড্ৰেইনেজ প্ৰজেক্ট ল'ব পৰা নাই। আমি চৰকাৰক কম্প্ৰেহেনচিভ ড্ৰেইনেজ প্ৰজেক্ট লৈ অসমৰ প্ৰতিখন নগৰ আৰু চহৰ আৰু মহানগৰৰ কৃত্ৰিম বানপানী ৰোধ কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছোঁ। আজি গুৱাহাটীত আধা ঘণ্টাৰ বৰষুণ দিয়ক, গুৱাহাটী সম্পূৰ্ণৰূপে ডুবি যায়। গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰী আছিলে হিমন্ত বিশ্ব শৰ্মা। কংগ্ৰেছৰ 15 বছৰীয়া শাসনকালত মুখ্যমন্ত্ৰী চিফ মিনিষ্টাৰ বুলি যাক কয়, ছদ্মবেশী মুখ্যমন্ত্ৰী আছিলে হিমন্ত বিশ্ব শৰ্মা, আৰু তেওঁ GMDAৰো মন্ত্ৰী আছিলে, কিন্তু গুৱাহাটীৰ বানপানী সমস্যাৰ সমাধান কৰিব নোৱাৰিলে। আজি অসমৰ প্ৰত্যেকখন নগৰত একজাক বৰষুণ হ'লেই বানপানী হয়। তাৰ কাৰণটো হ'ল যে পৌৰ প্ৰশাসন আৰু টাউন এণ্ড কাউণ্ট্ৰি প্লেনিং ডিপাৰ্টমেণ্টে কোনো এখন নগৰৰ এতিয়ালৈকে কম্প্ৰেহেনচিভ ড্ৰেইনেজ প্ৰজেক্ট ল'ব পৰা নাই। আমি চৰকাৰক কম্প্ৰেহেনচিভ ড্ৰেইনেজ প্ৰজেক্ট লৈ অসমৰ প্ৰতিখন নগৰ আৰু চহৰ আৰু মহানগৰৰ কৃত্ৰিম বানপানী ৰোধ কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছোঁ। নকৰা চোৱা গুমিন গুমিন নহয় তাঙো চাওক।